নমস্কাৰ মই নবজিতে এই মুহূৰ্তত যিসকল শিক্ষকে দূৰ দূৰণিত শিক্ষকতা কৰি আছে তেওঁলোকে ইতিমধ্যে মেচুৱেল ট্ৰেঞ্চফাৰ বিচাৰিছে গতিকে সেইসকল শিক্ষক কেতিয়া মেচুৱেল ট্ৰেঞ্চফাৰ ব্যৱস্থাটো কৰি দিব কাৰণ একাংশ ইতিমধ্যে মেচুৱেল ট্ৰেঞ্চফাৰ কাৰণে এপ্লাই কৰিলে কিন্তু আজি পৰ্যন্ত তেওঁলোকে ইতিমধ্যে মেচুৱেল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ সুফল লাভ কৰা নাই যিহেতু আইনমতে মেচুৱেল ট্ৰেঞ্চফাৰ যিটো হয় গতিকে সেই আইনৰ আধাৰত থকা যিসকল শিক্ষকক ইতিমধ্যে মেচুৱেল ট্ৰেঞ্চফাৰৰ কাৰণে এপ্লাই কৰাৰ সুযোগ দিলে গতিকে সেইসকল শিক্ষকে কেতিয়া মেচুৱেল ট্ৰেঞ্চফাৰ হ'ব পাৰিব এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী মহোদয়ে কি ক'লে এবাৰ জানি লওক যিহেতু প্ৰথমবাৰৰ কাৰণে এটা পৰ্টেলৰ জৰিয়তে ট্ৰেঞ্চফাৰ হ'ব প্ৰথম আমি কিক অফ কৰি ল'ব বিচাৰিছোঁ মিউচুৱেলটো আৰু তাৰ লগে লগে আমি বাকীবিলাকৰ তাৰপিছত এককটো আহিব প্ৰথম মিউচুৱেল হ'ব প্ৰথম মিউচুৱেলটো তাৰপিছত ব্যক্তিগতভাৱে এককভাৱে যিটো কৰিব সেইটো আহিব